মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজি আমি অষ্টম শ্ৰেণীৰ পাঠ্যপুথি সমাজ বিজ্ঞান পঢ়িবলৈ লৈছোঁ ইয়াৰ আগৰ পাঠখেতি আমি দিয়া আছে ভিডিঅ'বিলাক তোমালোকে চাই ল'বা আজি হৈছে পাঠ নম্বৰ সাত অসমৰ নদ নদী আহাচোন আজি আমি অসমৰ নদ নদীৰ বিষয়ে কিছু কথা জানি লওঁ নদী তোমালোকে দেখিছানে কেতিয়াবা আহাচোন চাওঁ ব্ৰহ্মপুত্ৰ আৰু বৰাক অসমৰ দুখন প্ৰধান নৈ ব্ৰহ্মপুত্ৰৰ নাম নিশ্চয় তোমালোকে শুনিছা অসংখ্য উপনৈ জানজুৰি আদি বৈ আহি এই নৈ দুখনত মিলিছে ব্ৰহ্মপুত্ৰ আৰু ইয়াৰ উপনৈসমূহে তিব্বত অৰুণাচল নাগালেণ্ড অসম মেঘালয় ভূটান ছিকিম পশ্চিমবংগ আৰু বাংলাদেশৰ কিছু অংশৰ পৰা জল আহৰণ কৰে ব্ৰহ্মপুত্ৰৰ ক্ষেত্ৰত এই নৈ উপনৈসমূহে যিখিনি ঠাইৰ পৰা জল আহৰণ কৰিছে সেই সমগ্ৰ ঠাইখিনিকে ব্ৰহ্মপুত্ৰ অৱবাহিকা বোলে একেদৰে বৰাক নৈৰো নিজা অৱবাহিকা আছে ডিমা হাছাও জিলাত থকা বৰাইল পৰ্বতে উত্তৰৰ ব্ৰহ্মপুত্ৰৰ অৱবাহিকা আৰু দক্ষিণৰ বৰাক অৱবাহিকাক পৃথক কৰিছে ব্ৰহ্মপুত্ৰ নদী এইবাৰ আমি ব্ৰহ্মপুত্ৰ নদীৰ বিষয়ে কিছু কথা আলোচনা কৰিম ইয়াৰ মূল কথাবিলাকহে আমি আলোচনা কৰিম দেই তোমালোকে ভালদৰে ভিডিঅ'বিলাক চাই ল'বা ব্ৰহ্মপুত্ৰ নদী ব্ৰহ্মপুত্ৰৰ উৎসৰ পৰা মোহনালৈকে দৈৰ্ঘ প্ৰায় দুই হাজাৰ নশ ছয় কিলোমিটাৰ মনত ৰাখিবা দেই এই নৈখনক বিভিন্ন অংশত বিভিন্ন নামেৰে জনা যায় ব্ৰহ্মপুত্ৰ অসমৰ অংশত প্ৰাচীৰ নাম আছিল লোহিত পিছলৈ ইয়াক লোহিত হিচাপে জনা যায় ব্ৰহ্মপুত্ৰ নৈৰ উৎস সন্দৰ্ভত অনেক কিংবন্তী আছে অনুসন্ধানৰ তথ্য মতে তিব্বত কৈলাশ পৰ্বতৰ ওচৰৰ তামচুক খাম্বাল্লা চৌৰটেন নামৰ ঠাই এখনৰ চেমাং উইং ডুইং নামৰ হিমবাহ এটি হ'ল ব্ৰহ্মপুত্ৰ নৈৰ উৎস এই স্থানৰ উচ্চতা সাগৰ পৃষ্ঠৰ পৰা পাঁচ হাজাৰ এশ পঞ্চাছ মিটাৰ উৎসৰ পৰা নৈখনে উত্তৰৰ তিব্বত মালভূমি আৰু দক্ষিণ অৱস্থিত হিমালয় পৰ্বতৰ মাজেৰে পূব গৃহে প্ৰায় এক হাজাৰ সাতশ কিলোমিটাৰ দূৰত্ব বৈ আহিছে এই অংশত নৈখনৰ স্থানীয় নাম চাংকো চাংপুং দেই ইয়াৰ পিছত নৈখনে নামছা বাৰুৱা শৃংগৰ ওচৰত দক্ষিণ পশ্চিমলৈ ঘূৰি অৰুণাচলত প্ৰৱেশ কৰে অৰুণাচল প্ৰদেশৰ ওপৰ অংশত নৈখন স্থানীয় নাম কি জানা চিয়াং ভাৰতৰ উত্তৰ পূৰ্বাঞ্চলত ব্ৰহ্মপুত্ৰ আৰু বৰাক নৈৰ অৱবাহিকাৰ ইয়াতে মানচিত্ৰ এখন দিয়া আছে তোমালোকে চাই ল'বা চীনৰ পে নামৰ ঠাইৰ পৰা পাচিঘাটলৈ এই পথছোৱাত নৈখনে সু উচ্চ হিমালয় পৰ্বত পাৰ হৈ আহে এই অংশত নৈখনেই থিয় ঢালেৰে বৈ আহিব লগা হোৱা হেতুকে নদীৰ তলীখন অধিক খনন হয় সেয়েহে এই অংশত নদীৰ গতিপথৰ আকৃতি ইংৰাজীত ভি আখৰ্তিৰ দৰে হয় তদুপৰি ঠায়ে ঠায়ে নদীতলৰ গভীৰতা বহু বেছি হৈ গিৰিঘাটৰো ৰূপ লৈছে পাৰ্বত্য অঞ্চলৰ ঠিয় ঢালেৰে বৈ অহা হোঁতে গতিপথত থকা শিল বালি মাটি আদিৰ সহায় তললৈ কঢ়িয়াই আনে পাচীঘাটৰ দক্ষিণত অসমৰ সমভূমিত প্ৰৱেশ কৰা ঠাইৰ পৰা ৰাজ্যখনৰ পশ্চিম সীমাত অৱস্থিত ধুবুৰীলৈকে এই গতিপথ চোৱাক নৈখনৰ মধ্যগতী অংশ বুলিব পাৰি অসমত নৈখনৰ গতিপথৰ দূৰত্ব প্ৰায় ছয়শ চল্লিছ কিলোমিটাৰ পাছিঘাটৰ পৰা দিহং নামেৰে এই নৈখনে দক্ষিণলৈ কিছুদূৰ বৈ আহি শদিয়াৰ ওপৰত দিবং আৰু লোহিত নৈৰ লগত লগ লাগে ইয়াৰ পৰাই এই নদীখনক ব্ৰহ্মপুত্ৰ নামেৰে জনা যায় শদিয়া অঞ্চলৰ পৰা নৈখনে ভূমিৰ ঢাল অনুসৰি দক্ষিণ পশ্চিম দিশে নামি আহে শদিয়াৰ পৰা ধুবুৰীলৈ নৈখনৰ ঢাল প্ৰতি কিলোমিটাৰ গোৰে প্ৰায় তেৰ পৰা চৈধ্য চেণ্টিমিটাৰ কম ঢালৰ ভূমিভাগেৰে বৈ যোৱা হেতুকে অসমত নৈখনৰ প্ৰতিবেশ তুলনামূলকভাৱে ধিৰ গতিকে এই অংশত নৈখনৰ গেট পৰিবহণ ক্ষমতা কম ফলস্বৰূপে হিমালয় অঞ্চলৰ পৰা কঢ়িয়াই অনা শিল বালি বোকা আদি সমভমী অঞ্চলত জমা কৰে মৃদুঢালত ধীৰ গতিৰে বোৱা সোঁতৰ নদীতল খন ক্ষমতাও কম সেয়েহে কি হয় অসমৰ ব্ৰহ্মপুত্ৰ নৈৰ তলীখন পৰিমাণ কম হয় কিন্তু ইয়াৰ বিপৰীতে অসমৰ অংশত নৈখনৰ পৰা খহোৱা অৰ্থাৎ পাৰ্শ্বখন কাৰ্য অধিক হয় নৈৰ দুয়োপাৰৰ মাটিৰ গঠন কোমল হোৱা বাবে নৈখনে দুয়োপাৰে তীব্ৰ খহনীয়াৰ সৃষ্টি কৰে নৈৰ যিটো পাৰ্শ্ব পাৰত পাৰ্শ্বসন হয় তাৰ বিপৰীতে আনটো পাৰত গেদৰ অৱক্ষেপণ ঘটে এই পাৰ্শ্বখন আৰু অৱক্ষেপনৰ ফলত ব্ৰহ্মপুত্ৰ নৈখনৰ গতিপথ একাবে হোৱা দেখা যায় মেণ্ডেলেৰিং বাৰিষাকালত কি হয় নৈখনৰ লাৱনভূমি পানীৰে উপচি পৰে এনে সময়তে নৈখনে ঠায়ে ঠায়ে অতি বহল হৈ পৰে খৰালি কালত আকৌ নৈখনৰ পানী কমি যোৱাৰ ফলত এই বিভিন্ন অংশত গেদৰ অৱক্ষেপৰো বোৰ ওলাই পৰে এই অৱক্ষেপবোৰে সৰু বৰ বিভিন্ন আকাৰৰ চৰ চাপৰিৰ সৃষ্টি কৰে খৰালি কালত এই চৰ চাপৰিবোৰত বাধা পাই নৈৰ পানীভাগ কেইবাটাও শাখাত বিভক্ত হৈ পৰে ইয়াকে নৈৰ গোস্ফিত ৰূপ বোলে নৈ খনন আৰু অৱক্ষেপনৰ কাৰ্যৰ ফলস্বৰূপে শাখা নৈসমূহৰ গতিবেধ সঘনে পৰিৱৰ্তন ঘটে শাখা নৈসমূহত এনে পৰিৱৰ্তন আৰু ইয়াৰ এৰা সুতিৰ বিল বা জলাহৰ সৃষ্টি কৰে অসমত ব্ৰহ্মপুত্ৰৰ দুয়োপাৰে এনে অসংখ্য জলা দেখা যায় ব্ৰহ্মপুত্ৰৰ প্লাৱন ভূমিত সৃষ্টি হোৱা চৰ্চাপৰিবৰ কিছুমান স্থায়ী আৰু কিছুমান অস্থায়ী কান্দুলিমাৰি শিয়ালমাৰী ভাঙনমাৰী আদি কেইটামান তুলনামূলকভাৱে স্থায়ী চৰ চাপৰিৰ উদাহৰণ আলোকপতি ব্ৰহ্মপুত্ৰৰ এটি উল্লেখযোগ্য স্থায়ী স্বৰ ব্ৰহ্মপুত্ৰ খেৰকটীয়া সুতী আৰু দক্ষিণ মূল সুতীৰ মাজত অৱস্থিত মাজুলী পৃথিৱীৰ অন্যতম বৃহৎ নদীদ্বীপ ইয়াৰ বৰ্তমান মাটিগালি প্ৰায় পাঁচশ চৈধ্য বৰ্গ কিলোমিটাৰ প্লাৱন ভূমিত গঢ়ি উঠা জলাশ কিছুমানত ঘাঁহ বন গজি কালক্ৰমত পিটনি পৰিণত হয় আনহাতে স্থায়ী চৰ চাপৰিবোৰ তৃণভূমিত পৰিণত হয় ব্ৰহ্মপুত্ৰ পাৰৰ বৰ্তমান ডিব্ৰু চৈখোৱা কাজিৰঙা লাওখোৱা আদি এনে বাসভূমিৰ উদাহৰণ ঊনৈছশ পঞ্চাছ চনৰ ভূমিকম্পৰ পাছত হোৱা গৰাখহনীয়া আৰু অৱক্ষেপণে ব্ৰহ্মপুত্ৰৰ গতিপথ আৰু প্লাৱন ভূমিত পৰিৱৰ্তন সাধন কৰে ইয়াতে ব্ৰহ্মপুত্ৰৰ প্ৰধান উপনৈসমূহৰ মানচিত্ৰ এখন দিয়া আছে তোমালোকে চাই ল'বা দেই ব্ৰহ্মপুত্ৰৰ উত্তৰ পাৰে থকা উপনৈসমূহ ভূটান আৰু অৰুণাচল পাৰ্বত্য অঞ্চলৰ পৰা দক্ষিণলৈ বৈ আহি নৈখনত পৰিছে ব্ৰহ্মপুত্ৰ দক্ষিণৰ পৰা কেইখনমান উপনৈ তুলনামূলকভাৱে কঠিন শিলেৰে গঠিত অঞ্চলৰ পৰা বৈ আহিছে সেইবাবে কি হৈছে উপনৈসমূহে কম পৰিমাণে গেট পৰিবহণ কৰে ব্ৰহ্মপুত্ৰৰ উত্তৰ পাৰে বুঢ়ীসুতী আৰু খেৰকটীয়া সুতী আৰু দক্ষিণ পাৰে কি আছে কলং সূতী আছে জানি থওঁ আহা অসমত ব্ৰহ্মপুত্ৰ নৈ উত্তৰৰ পৰা সাতাপন্নখন আৰু দক্ষিণৰ পৰা তেত্ৰিছখন মুঠ নব্বৈখন সৰু বৰ উপনৈ আছে মনত ৰাখিবা দেই ব্ৰহ্মপুত্ৰ নৈ অসমৰ পশ্চিম সীমান্ত ধুবুৰী জিলা পাৰ হৈ দক্ষিণলৈ ফ লৈ বাংলাদেশত সোমাইছে বাংলাদেশত ই প্ৰথমে কি হৈছে গংগা নদীৰ লগ হৈ পদ্মনামেৰে কিছুদূৰ বৈ আছে পূবৰ পৰা অহা বৰাক নৈৰ মেঘনাংশত লগ হৈ আকৌ বংগোপসাগৰত পৰিছে বাংলাদেশৰ ব্ৰহ্মপুত্ৰৰ দৈৰ্ঘ চাৰিশ পঞ্চাছ কিলোমিটাৰ এই সময়ছোৱাত নদীখনৰ গতিবেশ অতি থিৰ বাবে কি হয় অৱক্ষেপণৰ অধিক হয় সেয়েহে ইয়াৰ গতিবেগ অসংখ্য চৰ্চাপৰি দেখা যায় নৈৰ মোহনাংশত নদীখনে কঢ়িয়াই অনা গেটবোৰ্ড জমা হৈ ব বা ত্ৰিভোজ আকৃতিৰ ব দদ্বীপৰ সৃষ্টি হৈছে এই বদ্বীপ অঞ্চলত প্ৰধানকৈ মেংগ্ৰভ উদ্ভিদ পোৱা যায় বানপানী আৰু গদাখহনীয়াৰ সমস্যা আহাচোন এতিয়া বানপানী হ'লে কি কি সমস্যা হয় তাৰ বিষয়ে কিছু কথা জানি লওঁ বাৰিষা কালত উত্তৰৰ উপনসমূহে তুলনামূলকভাৱে কোমল শিলেৰে গঠিত হিমালয় পৰ্বতৰ পৰা অত্যাধিক গেট কঢ়িয়াই আনে সমভূমি অঞ্চলত ব্ৰহ্মপুত্ৰ আৰু উপনৈসমূহৰ নদীতল আৰু দাঁঠি গাহৰীয়া ঠাইবোৰত এই গেটবোৰ জমা হয় বহু বছৰ ধৰি এনেদৰে গেট জমা হৈ ব্ৰহ্মপুত্ৰ উপনসসমূহৰ নদীতল বাম হৈ পৰিছে তাৰ ফলত কি হৈছে নৈসমূহ পানী বহন ক্ষমতা কমি আহিছে ফলস্বৰূপে কেইদিনমান একেৰাহে বৰষুণ হোৱা হোৱা বাবে বৰষুণত বুকুত উফন্দি উঠি পানীয়ে দুয়োপাৰৰ বুঢ়াই পেলায় অসমত বানপানী হোৱাৰ ই এটা কাৰণ বাৰিষা কালত কম সময়ৰ ভিতৰতে অত্যাধিক বৰষুণ হোৱা মথাউৰি নিৰ্মাণৰ ফলস্বৰূপে ঠেক অংশেৰে পানীভাগ বৈ যাব লগা হোৱাত বানপানী হোৱাৰ আন কিছুমান কাৰণ অসমত সঘনাই হোৱা বানপানীয়ে কি কৰে ঘৰ দুৱাৰ জীৱ জন্তু আৰু কৃষি পথত বহুত ক্ষতি কৰে খনন আৰু অৱক্ষেপণৰ স্বাভাৱিক কাৰ্য অসমৰ নদ নদীসমূহৰ পাৰ্শ্ব খনন অৰ্থাৎ গৰখনীয়া এক বিশেষ বৈশিষ্ট্য ব্ৰহ্মপুত্ৰৰ দক্ষিণ পাৰে ডিব্ৰুগড় চহৰ ৰহমীয়া দিচাংমুখ দিখৌমুখ মৰিয়াহুলা নিমাতী মাজুলী ঢিং পলাশবাৰী কৰিমগঞ্জ আদিত খহনীয়া তীব্ৰ হোৱা দেখা যায় জানি থওঁ আহা ঊনৈছশ চৌৱন্ন চনৰ পৰা বৰ্তমানলৈ ব্ৰহ্মপুত্ৰৰ দুয়োপাৰে খহনীয়াই প্ৰায় দুই হাজাৰ পাঁচশ খনৰ অধিক গাঁও নিচিহ্ন কৰিছে ইয়াৰ লগে লগে খহনীয়া হোৱা অঞ্চলৰ উৰ্বৰ ভূমি বননি আৰু জলাশয়ৰ উপৰি মানুহৰ ঘৰ বাৰী নৈৰ বুকুত জাহ গৈছে ব্ৰহ্মপুত্ৰৰ দাঁতিকাহৰীয়া অঞ্চলত তৃণভূমিসমূহ ধ্বংস হোৱাৰ ফলত গৰাখহনীয়াৰ প্ৰকোপ বেছি হয় ইয়াৰ উপৰি লাৱনভূমি ঘৰ দুৱাৰ আলিবাট দলং মথাউৰি আদি নিৰ্মাণৰ ফলত নৈৰ স্বাভাৱিক গতি বাধাগ্ৰস্ত হয় আৰু ঠায়ে ঠায়ে গৰাখহনীয়াৰ প্ৰকোপ বেছি হয় ইয়াতে নৈৰ গৰাখহনীয়াৰ দৃশ্য এটি দিয়া আছে তোমালোকে চাই ল'বা অৰ্থনৈতিক গুৰুত্ব জল পৰিবহণ এক কম খৰাচী পৰিবহণ ব্যৱস্থা আহোম ৰাজত্ব কালত যাতায়ত পৰিবহণৰ লগতে যুদ্ধ বিগ্ৰহৰ বাবেও তেওঁলোকে ব্ৰহ্মপুত্ৰ নদী ব্যৱহাৰ কৰিছিল ইংৰাজসকলেও যাতায়তৰ উপৰিও সম্পদ পৰিবহণৰ বাবে ৰেলপথৰ লগতে নদী পথ ব্যৱহাৰ কৰিছিল সেই সময়ত কলিকতাৰ পৰা সৰিয়ালৈ ব্ৰহ্মপুত্ৰ নদীয়েদি জাহাজ চলিছিল আকৌ ঊনৈছশ পঞ্চাছ চনৰ ভূমিকম্পৰ পিছৰে পৰা নদীখনৰ তলী বাম হৈ অহাৰ বাবে বৰ্তমান বছৰটোৰ সকলো সময়তে নিমাতীলৈহে ডাঙৰ জাহাজ চলাচল কৰিব পাৰে তথাপি ব্ৰহ্মপুত্ৰৰ উপৰি ইয়াৰ প্ৰধান উপনৈ সোৱণশিৰি জীয়া ভৰালী মানাহ ধনশিৰি আদিৰ নিম্নাংশত জল পৰিবহনৰ ব্যৱস্থাৰ উন্নয়নৰ যথেষ্ট সম্ভাৱনা আছে ৰাষ্ট্ৰীয় আভ্যন্তৰীণ জল পৰিবহণ বিভাগে পাণ্ডু আৰু ধুবুৰীত দুটি নদী বন্দৰ স্থাপন কৰিছে বৰ্তমান বাংলাদেশৰ মাজেৰে অসম আৰু কলকাতাৰ মাজত এই বন্দৰ দুটিয়ে গধুৰ যন্ত্ৰপাতি কয়লা আৰু অন্যান্য সা সামগ্ৰী কিছু পৰিমাণে পৰিবহণ কৰা হয় ইয়াৰ উপৰি ব্ৰহ্মপুত্ৰ পাৰঘাৰত অসংখ্য যন্ত্ৰচালিত নাৱেৰে মানুহৰ লগতে জীৱ জন্তু আৰু সামগ্ৰীও পৰিবহণ কৰা হয় জানি থওঁ আহা বাৰ্ষিক জল প্ৰবাহৰ পৰিমাণৰ ক্ষেত্ৰত ব্ৰহ্মপুত্ৰ পৃথিৱীৰ নৈসমূহৰ ভিতৰত আমাজান আৰু কংগুৰৰ পিছতেই তৃতীয় স্থানত আছে জুনৰ পৰা ছেপ্টেম্বৰ মাহৰ ভিতৰত প্ৰায় সত্তৰৰ পৰা আশী শতাংশ জল এই নৈৰে প্ৰবাহিত হয় গেট পৰিবহণৰ ক্ষেত্ৰত ব্ৰহ্মপুত্ৰ নৈ পৃথিৱীৰ ভিতৰত এখন অন্যতম প্ৰধান নদী কৃষিৰ ক্ষেত্ৰত অসমৰ নদ নদীসমূহৰ বিশেষ ভূমিকা আছে ব্ৰহ্মপুত্ৰ ইয়াৰ উপনৈসমূহৰ বাহৰনি পানীয়ে প্ৰতিবছৰে কি কৰে পলহ এৰি দিয়ে কাৰণে কৃষি কাৰ্যৰ বাবে উপযোগী হৈ পৰে বাৰিষাকালত নদী পানী বাঢ়ি অহাৰ অসমৰ প্ৰায়বোৰ অঞ্চল জীপাল হৈ থাকে সেয়েহে সময়ছোৱাত কৃষি কাৰ্য সুচল হোৱাৰ উপৰিও অসমৰ হাবি বন সেউজীয়া গছ লতিকেৰে ভৰি পৰে তেনে পৰিৱেশৰ বাবেই অসমখনক জৈৱ বৈচিত্ৰৰ ফালৰ পৰা চহকী ঠাই হিচাপে পৰিগণিত হৈছে ব্ৰহ্মপুত্ৰ আৰু ইয়াৰ উপনাসমূহৰ পানী জলসিঞ্চন ব্যৱস্থাৰে খেতিত উৎপাদন বঢ়োৱাৰ বিপুল সম্ভাৱনা আছে ইয়াতে এই ছবিকেইটা দিয়া আছে নৈত ফেৰী আৰু যন্ত্ৰচালিত নাও পৰিবহণ সেৱা এই ছবিকেইটা তোমালোকে চাই ল'বা সমগ্ৰ ভাৰতবৰ্ষৰ ভিতৰতে জলসম্পদত অসম অতি চহকী অসমৰ প্ৰধান উপনৈসমূহ উচ্চভূমি অঞ্চলত খৰস্ৰোতা আৰু গোটেই বছৰ জুৰি বৈ থাকে এনে নৈসমূহত পৰিৱেশ বিনষ্ট নোহোৱাকৈ বান্ধি জলবিদ্যুৎ শক্তি উৎপাদন কৰাৰ সম্ভাৱনা আছে পৰিৱেশ অনুকূল বান্ধে জলবিদ্যুৎ উৎপাদনৰ উপৰিও জলসিঞ্চন বান নিয়ন্ত্ৰণ আৰু মৎস্য পালনত সহায় কৰিব পাৰে অসমৰ নৈ উপনৈসমূহত মানুহে যধে মধে মাছ ধৰা মথাউৰি নিৰ্মাণ কৰা আদিৰ ফলত মাছ আৰু অন্যান্য জলজ প্ৰাণীৰ সংখ্যা দিনক দিনে হ্ৰাস পাব ধৰিছে ব্ৰহ্মপুত্ৰ আৰু ইয়াৰ প্ৰধান উপনৈবোৰত থকা শিশু কাচ ইত্যাদি আদি আপুৰুগীয়া প্ৰাণী কেইবিদমান সংখ্যা দিনক দিনে কমি আহিছে অসমৰ নৈপৰীয়া কিছুসংখ্যক লোকে মাছ ধৰা জীৱন নিৰ্বাহৰ উপায় হিচাপে লৈ আহিছে ব্ৰহ্মপুত্ৰৰ দুয়োপাৰে কোনো কোনো অংশত থকা অৱশিষ্ট সেউজীয়া ত্ৰিনশ্মী জলাহ আৰু চৰ চাপৰিসমূহৰ বিভিন্ন জলজ উদ্ভিদ আৰু প্ৰাণী বিশেষকৈ বিভিন্ন প্ৰজাতিৰ চৰাই আবাসস্থল এনে প্ৰাকৃতিক সমল হিচাপে লৈ নৈখনৰ এনে স্থানসমূহক একোখন মনোৰম পৰ্যটন ক্ষেত্ৰলৈ ৰূপান্তৰিত কৰিব পাৰে বৰ্তমান গুৱাহাটীৰ ফেৰীঘাটকেইটিত সৰু সৰু জাহাজেৰে স্থায়ীভাৱে জল বিহাৰৰ সা সুবিধা আছে যদিও ই বিশেষ প্ৰসাৰতা লাভ কৰা নাই প্ৰয়োজনীয় আন্তঃগাঁথনি আৰু সা সুবিধাৰ ব্যৱস্থা কৰিলে ব্ৰহ্মপুত্ৰ আৰু দুই এখন প্ৰধান উপনৈক ভৱিষ্যতে আকৰ্ষণীয় পৰিৱেশ পৰ্যটন ক্ষেত্ৰলৈ ৰূপান্তৰিব ৰূপান্তৰিত কৰিব পৰা যাব অসমৰ সাংস্কৃতিক ক্ষেত্ৰখনতো ব্ৰহ্মপুত্ৰ আৰু ইয়াৰ উপনৈসমূহৰ প্ৰভাৱ অপৰিসীম ইয়াৰ বাসিন্দাসকলৰ কৃষ্টি সাংস্কৃতিক উৎস হিচাপে এই নদ নদীসমূহে বিশেষ স্থান অধিকাৰ কৰিছে তদুপৰি নৈপৰীয়া মানুহৰ সুখ দুখৰ ক্ষেত্ৰতো বিশেষ ভূমিকা লৈ আহিছে সেয়েহে থলুৱা গীত মাত নাট আদি লুইত আৰু ইয়াৰ উপনৈসমূহসমূহৰ উল্লেখ পোৱা যায় আহাচোন বৰাক নদীৰ বিষয়ে কিছু কথা জানি লওঁ নাগালেণ্ড মণিপুৰৰ সীমান্তৱৰ্তী মৰাম নামৰ অঞ্চলটিৰ পৰা বৰাক নৈ ওলাই আহিছে ওঠৰ পৰা মণিপুৰৰ মাজেৰে দক্ষিণ পশ্চিম দিশে বৈ অহা নৈখনে মণিপুৰ মিজোৰাম সীমাত পুনৰ উত্তৰলৈ গতি কৰিছে অসম আৰু মণিপুৰৰ সীমাৰে উত্তৰলৈ আহি জিৰি নামৰ উপনৈখন লগ হোৱাত ই পশ্চিমলৈ ঘূৰি অসমত সোমায় ভাৰত বাংলাদেশ সীমান্তত নৈখন দুভাগ গত বিভক্ত হয় তাৰে এভাগ কুচিয়াৰা আৰু আনভাগ হুমৰা নাম লৈ বাংলাদেশত সোমায় কিছুদূৰ গতি কৰি অহাৰ পিছত পুনৰ দুয়োটি শাখা মেলি মেঘনা নাম লৈ পদ্মাৰ লগত মিলি বংগোপসাগৰত পৰে বৰা নৈখন প্ৰায় নশ কিলোমিটাৰ দিশ হ'ল ই প্ৰায় ত্ৰিছ মিটাৰৰ পৰা তিনিশ মিটাৰ পৰ্যন্ত বহল বৰাক নৈৰ অসম অংশত প্ৰায় সাতাইছখন সৰোবৰ উপনৈ আছে নৈখনৰ অসম আৰু বাংলাদেশ অংশত গতিপথ অতি শৰপিল কাছাৰ অংশত নৈখনৰ দুয়োপাৰে অসংখ্য জলাশ দেখা যায় বাংলাদেশত নৈখনে গোস্ফিত ৰূপ লৈছে বুজিছা বানপানী ইয়াতে বৰাক অববাহিকাৰ এখন মানচিত্ৰ দিয়া আছে তোমালোকে চাই ল'বা বানপানীৰ সমস্যা আহাচোন চাওঁ কাছাৰ কৰিমগঞ্জ আৰু হাইলাকান্দি জিলাৰ ঠায়ে ঠায়ে বৰাক আৰু ইয়াৰ উপনৈসমূহে প্ৰতি বছৰে বানপানীৰ সৃষ্টি কৰে বানপানীয়ে অঞ্চলটিৰ উন্নয়নত বাধাৰ সৃষ্টি কৰি আহিছে অৰ্থনৈতিক গুৰুত্ব বৰাক নৈৰ মধ্য আৰু নামনি অংশ যাতায়তৰ বাবে উপযোগী অসম অংশত নৈৰ দাঁতি কাষৰীয়া বাসিন্দাসকলে স্থায়ী স্থানীয় নাৱেৰে যাতায়ত কৰাৰ উপৰিও কৃষিজাত সামগ্ৰী সৰবৰাহ কৰে মণিপুৰৰ দক্ষিণ অংশত লগ লগত কাছাৰ জিলাৰ বাসিন্দাসকলে এই জলপথেৰে যোগাযোগ ৰক্ষা কৰে বৰাক নৈ অসম অংশৰ পলসুৱা প্লাৱনভূমি কৃষিৰ বাবে অতি উপযোগী ইয়াৰ দুয়েবাৰৰ জলাশয়সমূহতো প্ৰচুৰ পৰিমাণে মাছ পোৱা যায় অসমত বৰাক নৈৰ কোনো কোনো অংশত প্ৰাকৃতিকভাৱে মাছ পোৱা মাছ ধৰিবলৈ নীলাম যোগে অনুমতি দি চৰকাৰে কিছু পৰিমাণে ৰাজহ আহৰণ কৰে এই ভিডিঅ'টো প'জ কৰি তোমালোকে মনত ৰাখিবলগীয়া কথা ইয়াতে দি আছে এইখিনি চাই ল'বা এই ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ ভিডিঅ'টো ভাল লাগিলে লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবা ধন্যবাদ